খাবলৈ অনা কলপুলি কি বাৰু পচলা আজি ভাবিছোঁ পচলা খাম তাকে আজি মইনো কেনেকৈ বনালোঁ আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ এইফালে আকৌ মই পচলা কাটিব লৈছোঁ সিফালে বাপেক পুতেকে আকৌ মৰ্ণিং ৱাক কৈছে সেই পাকঘৰ আমাৰতো পাকঘৰটো মানে দীঘল যে তাতে মানে দৌৰ মৰা নিচিনা কৰি কৰি ব্যায়াম কৰি আছে কি খোজকাঢ়িছে আৰু এইফালে সোণ মানুহে আহি মোক তেলিয়াই আছে সেই কেমেৰাটো দেখি তাৰপিছতে বোলে লাইক কৰিব দেই বোলে লাইক দেখুৱাই আছে আৰু এইফালে পচলাটো কাটি ল'লোঁ কাটি পিনে এনেকৈ গ্লাছটো আকৌ সৰু সৰু কৰি লৈছোঁ তেতিয়া ভাল হ'ব আৰু দালিত সৰু সৰু হ'লে মানে খাই ভাল লাগিব বুলি আৰু আপোনালোকে পচলা খায় নাই বাৰু পচলা খাই থাকিব দেই মাজে মাজে মানে আজিকালি নতুন নতুন যিবোৰ বেমাৰ ওলাইছে নহয় সেইবিলাক হোৱাল'লে যে পচলাটো খাব বুলি কয় আৰু আৰু কিবা এটা হ'লে ডাক্তৰে কি কয় বাৰু বইল খাব মাছ মাংসটো কমাই খাব বুলি কয় যে সেইকাৰণে মই তেলটো কমাই আৰু যিমান পাৰোঁ অকণমান মাছ মাংসটো আজিকালি বহুত বেছি কমেই হৈছে বাৰু আমাৰ খোৱাটো সেয়া আৰু এইফালে ধুনীয়াকৈ ভাজি ল'লোঁ পচলাখিনি আৰু দালিও দি দিলোঁ লগত পচলাখিনি অলপ দেৰি ভজাৰ পিছতে পানী দি থৈছোঁ গৰম আৰু এনেকৈ দি দিম উতলাই পানী দি থৈছোঁ উতলি অহাৰ পিছতে আৰু দাইল হৈয়ে যাব আজি পচলাৰ দাইল আপোনালোকে নাইফা যদি এনেকৈ পচলা খাৰ শাকটো খাব দেই পচলা শাকটো সঁচাকৈ বহুত বেছি এই ভাল মানে স্বাস্থ্যৰ কাৰণে সেইবাবে কৈছোঁ আৰু আজিকালিতো মানে যিহে বেমাৰ ওলাইছে ভয়ে লাগে আৰু এইফালে হৈ গ'ল মোৰ পচলা শাক আৰু আপোনালোকে আজি কি কি বনালে মোক কমেণ্ট কৰি জনাব দেই আৰু এইফালে সজাই ল'লোঁ কালি মাংস ভাজিও আছিলে আৰু মাংস মাংসৰ জোলো অলপ আছিলে সেইফালে একদম কাঁহীখন সজাই ল'লোঁ আৰু ধুনীয়াকৈ আৰু এইফালে ভাতকেইটা এতিয়া খাই লওঁ দেই আপোনালোকে খোৱা বোৱা কৰিলে নে বাৰু আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু আজিলৈ ভিডিঅ'টো ইমানেই